কল গাজিচান ই অকণমান দিবনে কাৰ বিয়া লগত তুমি অকণমান খেলিবা নাচা যামগৈ আৰু দেই স্কুলৰ পৰা ঘূৰি আহোঁতে ফুলৰ দোকান এখনত সোমাই ফুল এপাহ লৈ আহিছোঁ আৰু আনিব গৈছিলোঁ কেইপামান সৰহকৈ কিন্তু বাপৰে ইমানেই বেছি দাম এপাহঁতে ত্ৰিছ টকাকৈ লৈছে গতিকে এপাহঁতে সন্তুষ্ট কাৰণ বিয়া এখন আছে সেইকাৰণে আৰু এইফালে এয়া কাপোৰ এযোৰ উলিয়াইছোঁ গডেজৰ পৰা কিন্তু অলপমান ইস্ত্ৰি মাৰিব লাগিব একদম সুতুৰ মতুৰ হৈ আছে অলপমান আৰু জল্ডা জলদিকৈ নিজেই ঘৰতে ইস্ত্ৰি কৰি কাপোৰযোৰ পিন্ধিছোঁ ইমানেই মানে লৰালৰি কাৰণ ইস্ত্ৰি কৰিবলৈও মই পাহৰি গ'লোঁ আগতীয়াকৈ আৰু এইফালে স্কুলৰ পৰা আহি পাওঁতে প্ৰায় তিনিটা বজে মোৰ সেইটো কাৰণে আহি আহি পায় পূৰা লৰালৰি আৰু বাকী ঘৰৰ কামখিনিটো থাকেই আহি পাই আকৌ হাফ এন আৱাৰমান ঘৰৰ কামখিনি কৰিলোঁ তাৰপিছতে এয়া কাপোৰযোৰ পিন্ধিছোঁ এইযোৰ কাপোৰ মই মোৰ যিটো মুগা হ'ল ভিডিঅ' তাত মই দেখাইছোঁৱেই এইযোৰ কাপোৰ খুব বেছি ধুনীয়া কেইবাটাও কালাৰ কম্বিনেশ্যন আছে কাপোৰযোৰত পাৰ্পল য়েল্ল' হোৱাইট গোটেইকেইটা কালাৰ কম্বিনেশ্যন আছে আৰু খুব বেছি ধুনীয়া আৰু কাপোৰযোৰ ব্লেক টচৰ হয় বহুত বেছি ধুনীয়া দেখিলে একদম অৰিজিনেল যেন মুগা পিন্ধিছে তেনেকুৱা লিখিয়া লাগে খুব বেছি ধুনীয়া কাপোৰযোৰ আৰু এইফালে মই এয়া ৰেডি হৈছোঁ ছোৱালী আজি নিজে নিজে ৰেডি হৈছে কাৰণ সময় যিহেতু বহুত তাকৰ জল্ডা জলদি যাব লাগিব আৰু বিয়াখন অকণমান দূৰত হয় আমাৰ লখিমপুৰৰ পৰা আধা ঘণ্টামান লাগি যাব বগীনদীত সেইটো কাৰণে আৰু এইফালে আহি গ'ল মেকআপৰ পাল আৰু বিয়া বুলি ক'লে মানে মেকআপটো অকণমান কৰিবই লাগে এনেই মই জেনেৰেলী মেকআপ একেবাৰেই নকৰোঁ আৰু এই বস্তুটোৱে মোৰ চবতকৈ টান লাগে মেকআপ কৰাটো মানে মই বহুত বেছি এক্সপাৰ্ট নহয় মেকআপত কিন্তু আজিকালি অলমান কৰি কৰি বিয়া সবাহাই খাই আকৌ ছোৱালীক যিহেতু ডান্স কম্পিটিশ্যনবিলাকত তাইক গৈ থাকে ডান্স নচা এইবিলাকত মানে অলপমানতো মেকআপ কৰিবই লাগে সেইকাৰণে অকণমান শিকিছোঁ আৰু তাইক কৰি কৰি আৰু এইফালে অকল ফাউণ্ডেশ্যন লগাইছোঁ আৰু এইফালে অকণমান কম্পেক্ট পাউদাৰ লগাই দিছোঁ যাতে মানে মেকআপটো অকণমান ছেট হৈ যায় তাৰপিছতে আই মেকআপ অকণমান আই শ্বেড' আইব্ৰ' এনেদৰে কাজল এনেদৰে লগাইছোঁ একদম চিম্পল কাৰণ যিহেতু একদম জল্ডা জল্দি হৈছে বহুত স্পীড শ্বিডত ওলাইছোঁ এইফালে প্ৰায় ৰেডি হৈছোঁ আৰু দেখাই থাকিম সকলোবিলাক চাই থাকিব এই আই শ্বেডটো মই মোৰ মেকআপ হল ভিডিঅ' এটাত আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ খুব বেছি ধুনীয়া মেভলিনৰ হয় আৰু এইটো মানে শ্বেডকেইটা বহুত বেছি লাইট হয় মানে সেইকাৰণে লগালে মানে ইমান বেছি বেয়া নেদেখি ভাল লাগে একদম ডাৰ্ক হ'লেও মানে বহুত বেছি ভাল নালাগে ন অকণমান চিম্পুলকৈ ওলালে ভাল লাগে সেইকাৰণে একদম লাইট পূৰা খুব বেছি ধুনীয়া কালাৰকেইটা একদম বহুত বেছি ধুনীয়া আপোনালোকে ইচ্ছা কৰিলে ল'ব পাৰে এইটো ও ওলাইছোঁ নহয় প্ৰায় চাৰিটা বাজিলে কাৰণ তিনিটা বজাত আহি পাইছোঁহে মই স্কুলৰ পৰা আৰু সেইকাৰণে একদম স্পীডত স্পীডত ওলাইছোঁ আৰু এতিয়া যাওঁ বিয়া ঘৰত দেখাই থাকিম ব্লগটো শেষলৈকে চাই থাকিব চাবলৈ গৈ আছোঁ এখন নেপালী ৱেডিং আৰু কইনাৰ দাদা মানে ছোৱালীজনীৰ বিয়া হয় আৰু তেওঁৰ দাদা এজন মোৰ হাজবেণ্ডৰ একদম বেষ্ট ফ্ৰেণ্ড আৰু তেওঁ তেজপুৰ মেণ্টেল হস্পিটেলত ডক্টৰ হয় আৰু এইফালে এয়া প্ৰথমতে কফি খাই ল'লোঁ আৰু মোৰ মানুহজন আৰু তেওঁৰ নামটো হৈছে বিপুল শৰ্মা আৰু তেওঁ দুটম পূৰা গপচপ মৰাত ব্যস্ত প্ৰায় এক ঘণ্টামান গপচপ কৰিলে খুব ধুনীয়াকৈ আৰু ছোৱালীকো কৈ আছে যেনেদৰে তোমালোকে ফ্ৰেণ্ডবিলাকৰ লগত থকা আমি এনে এনেদৰে ক্লাছ ছিক্সৰ পৰা আপ টু টুৱেলভলৈকে একেলগে আছিলোঁ একেলগে পঢ়িছিলোঁ আৰু তাইয়ো মানে সেইবিলাক পাপাহঁতৰ কথা শুনি বহুত বেছি এনজয় কৰি আছে আৰু আৰু এইফালে আমাৰ ধুনীয়া কইনা আৰু তাই জুলজি ডিপাৰ্টমেণ্টৰ হয় আৰু তাই এতিয়া পি এইচ ডি কৰি আছে তাৰপিছতে আমি এয়া খানা খাবৰ কাৰণে আহিলোঁ একদম বহুত বেছি ধুনীয়া খানা আছিলে ধেৰ আইটেম একদম হেঁপাহ ফুলুৱাই খালোঁ খুব বেছি ধুনীয়াকৈ পোলাও ভাত মাছ মাংসৰ পৰা আৰম্ভ কৰি সকলো খুব ধুনীয়াকৈ খালো অকণমান দিম এনে দালি এনে অলপ দেই এইফালে ভাতৰ ফালে দিব

নকৰি মই ইমান মানে জলদি আহিলোঁ যে সেইকাৰণে মোৰ ইমান মনত মানে তাতে লৈ দেখিছিলে ন গান গাই থাকোঁতে অ সৰু বিয়া গুণ গুণ অঁ গম পালোঁ এই তমন্না তমন্না ধুনীয়াকৈ বিহু নাচে যে হয় নহয় এই অলপ দিনতে বিহু হৈ হেৰি হৈ গৈছে যে ভাল লাগিলে দিয়ক বহি নাপালি থেংক ইউ দে চিনি পালে যে থেংক ইউ ছ' মাছ আচলতে ৰিচেণ্টলি মই এখন বিয়া খাব গৈছিলোঁ চিয়াজুলীৰ ফালে আৰু তাতে এটা খুব ধুনীয়া ঢুলীয়া পাৰ্টি আছিলে আৰু তেওঁলোকে মানে মই গান গাওঁ বুলি গম পায় একদম গান গোৱালে বহুত বেছি গান গালোঁ আৰু তাতে মানে কেটাৰিং কৰিছিলে এওঁলোকেই য'ত এতিয়া যিখন বিয়া মানে বিয়াত কেটাৰিং কৰি আছে গতিকে মোক দেখাৰ লগে লগে তেওঁ চিনি পাইছে আৰু কৈছে বাইদেউ আপোনাক যে লগ পাইছিলোঁ আপুনি যে খুব ধুনীয়া গান গাইছিলে সেইকাৰণে আৰু বহুত বেছি ভাল লাগিলে এনেকুৱা কমপ্লিমেণ্ট শুনিব পালে বহুত বেছি ভাল লাগে আৰু এইফালে নেপালী ৱেডিংবিলাকৰ মানে ডিজাইন বিলাক অলপমান বেলেগ হয় আমাৰ আছামিজ ৱেডিঙতকৈ এইফালে ইয়াৰ মণ্ডপত খুব ধুনীয়াকৈ ইয়াত সজাই থৈছে এনেদৰে আমি খুব এনজয় কৰিলোঁ বহুত সময় থাকিলোঁ ছোৱালী আৰু আহিবলৈ মনে নাই কাৰণ ফ্ৰেণ্ডক লগ পাইছে গতিকে নাহে তাই আৰু এইফালে টিকলোজনী চাওক ইমানেই বেছি মৰম লগা নহয় মই যোৱাৰ পৰা তাইৰ লগতে পূৰা ব্যস্ত একদম পূৰা মানে বহুত বেছি মৰম লগা হয় আৰু খোজকাঢ়িব অকণ অকণকৈ পাৰিছে যে সেইকাৰণে কোচতো নুঠে এনেদৰে খোজকাঢ়ি ফুৰিছে তাই পটককৈ হাঁহি দিয়া পৰিয়ে গৈছে ন এইফালে আমি বহুত সময় থাকিলোঁ তথাপিতো ছোৱালী আহিবলৈ মন নাই কাৰণ যিহেতু ফ্ৰেণ্ডক লগ পাইছে গতিকে নাহে গতিকে তাইৰ কাৰণে আৰু অকণমান সময় আমি তাতে থাকিলোঁ কিন্তু বহুত ৰাতি হৈ আহিছে গতিকে আহিব লাগিব আৰু সেইকাৰণে আমি এতিয়া আহিবলৈ ৰেডি হৈছোঁ আৰু এইফালে আমাৰ ছোৱালীৰ ফ্ৰেণ্ড নিধিহঁতৰ ফেমিলি নিধি মা পাপা সকলোবিলাক এয়া পূৰা আমি সকলোৱে বহুত বেছি এনজয় কৰিলোঁ আৰু ভণ্টিলৈ যুগ্ম জীৱনৰ অলে শুভেচ্ছা জনালোঁ এতিয়া ফাইনেলি আহি পাই গ'লোহি প্ৰায় আঠটা বাজি বাজি হ'ল আহি পাই গ'লোহি আৰু খুব ধুনীয়াকৈ বিয়া খালোঁ তেতিয়া আপোনালোকে দেখিলে চাগে আৰু যদি চাই ভাল লাগিলে অকণমান হ'লেও চাই লাইক এটা কৰি থৈ যাব আৰু নতুনকৈ যদি মোৰ চেনেল চাইছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো ক্লিক কৰি দিব যাতে মই বনোৱা সকলোবিলাক ভিডিঅ'ৰ ন'টিফিকেশ্যনছ আপোনালোকে সোনকালে পায় আৰু গোটেই কাপোৰ কানি লাইট হৈ আছে মানে ক'ৰবালৈ যদি যোৱা হয় নহয় তেতিয়া মানে কি হয় গোটেই ৰুমটো একদম চেডেলি ফেটেলি হৈ যায় মানে আৰু পটাপত পটাপত যদি যাব লগা হৈ যায় তেতিয়া আৰু দিগদাৰ গতিকে মই এইখিনি চিজিল লগাওঁ আৰু পটকত পটকত শুওঁ কাৰণ আকৌ ৰাতিপুৱা পূৰা সোনকালে উঠিব লাগিব ডিউটিত যাবৰ কাৰণে গতিকে বাই বাই